রাজ্য জুড়ি এটা পৌরসভা নির্বাচনী প্রচার তুঙ্গত আর যেহেতু মাত্র অহা কাইলৈ দিনটো বাদ পৰি অহা পৰহিলৈ অর্থাৎ ছয় মার্চর দিনা রাজ্য জুড়ি অনুষ্ঠিত হব পৌরসভার নির্বাচন আর প্রত্যেকটো পৌরসভার ওয়ার্ডত এতিয়া ব্যস্ত হয়ে পৰিছে প্রত্যেকটো রাজনৈতিক দল তথা নির্দলীয় দল যাতে নিজৰ নিজৰ প্রার্থীর বাবে তেওঁলোকে রাইজৰ পৰা বহুমূল্য ভোটটো আদায় কৰিব পাৰে। আৰু আমি বৰ্তমান উপস্থিত আছো শিবসাগৰৰ পৌরসভার অন্তর্গত ন নম্বৰ ওয়ার্ডত আৰু শিবসাগৰৰ 108 নং সমষ্টিৰ বিধায়ক অখিল গগৈদেৱে তেওঁ নিজেই পদুলিয়া পদুলিয়া প্রত্যেক গৃহতে গৈ রাইজৰ লগত কথা পাতিছে আৰু নিজৰ যি নির্বাচিত প্রার্থী যাতে জয়ী লাভ কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে ইতিমধ্যে প্ৰচাৰ অভিযান আৰম্ভ কৰিছে। আৰু আমি উপস্থিত থকা এই ন নম্বৰ ৱাৰ্ডত প্ৰতি গৃহে গৃহে গৈ এনেকৈ অখিল গগৈ বিধায়কজনে তেওঁৰ লগৰ সকলোকে লৈ এনেকৈ আগুৱাই আহিছে। আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমে আপোনাক ইশান নিউজলৈ স্বাগতম জনাইছোঁ। অহা কাইলৈ মাত্ৰ দিনটো বাকী আছে আৰু নিৰ্বাচনৰ প্ৰচাৰৰ আজি অন্তিমটো দিন, কেনেধৰণে আশা কৰিছে, কিমানখন আসন আশা কৰিছে? আমি শিবসাগৰৰ 14খন আসনৰ ভিতৰত 14খনতে প্ৰতিদ্বন্দ্বিতা কৰিছোঁ আৰু তাৰ ভিতৰত এখনত খালি আমি নিৰ্দলীয় প্ৰাৰ্থীক সমৰ্থন দিছোঁ। আমি ভাবিছোঁ যে শিবসাগৰবাসী ৰাইজে এবাৰ আমাক ভোট দিব। তাৰ কাৰণটো হ'ল শিবসাগৰবাসী ৰাইজে মানে আগতে সকলো দলৰ পৌৰসভাবিলাক দেখিলে আৰু এতিয়া ৰাইজে আমাক এটাই কথা কৈছে যে এইবাৰ আমি অখিল গগৈক চাম। অখিল গগৈ কাম কৰিব পাৰেনে নোৱাৰে, প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পাৰেনে নোৱাৰে, কাম হয় নে নহয় এবাৰ চাব খুজিছে। সেইকাৰণে যোৱাবাৰ বিজেপিৰ দলৰ পৌৰসভা আছিলে ৰাইজে, আনকি এইটোও কৈছে যে যোৱাবাৰ বিজেপি দলৰ পৌৰসভাখনেই, যোৱাবাৰ পৌৰসভাখনেই শিৱসাগৰ ইতিহাসৰ ৱৰ্ষ আটাইতকৈ বেয়া পৌৰসভা বুলি সকলোৱে কৈছে। গতিকে সকলোৱে এতিয়া প্ৰতিশ্ৰুতি দিছে, সকলোৱে আমাক মুকলিমূৰীয়াকৈ কৈছে যে আমি এবাৰ আপোনালোকক ভোট দিম, আমি আপোনালোকক চাম। আৰু শিৱসাগৰ যিহেতু একেবাৰে আপোনালোকে দেখিছে যে উন্নয়ন একেবাৰে ত্বৰান্বিত হোৱা নাই, শিৱসাগৰৰ উন্নয়ন ত্বৰান্বিত কৰিবৰ কাৰণে শিৱসাগৰবাসীয়ে এবাৰ আমাক ভোট দিম বুলি স্পষ্ট ভাষাত কৈছে। ৰাইজে এটা মতান্তৰৰ মাজত আছে যিহেতু আপুনি ইয়াৰ নিবাসী নহয়, আপুনি বেলেগ এটা ঠাইৰ পৰা আহি ইয়াত ৰাইজৰ বিপুল ভোটত মৰমত আপুনি আদৰি ল'লে, আপোনাক আপুনি বিপুল ভোটত আপুনি নিৰ্বাচিত হ'ল, কিন্তু যিহেতু আপুনি পৌৰসভাৰ অধীনৰ যিখিনি এলেকা সেইখিনিৰ বিষয়ে সবিশেষ বিতংভাৱে পুংখানুপুংখভাৱে নাজানে, এই বিষয়েও কিছুমান অভিযোগ উত্থাপন হৈছে যে বিধায়কজনে এই বিষয়ে জ্ঞাত নহয়, কি ক'ব? হয়, এবাৰ মই মোৰ কাৰণে ডাঙৰ এটা ঐতিহাসিক সুযোগ হ'ল যে পৌৰসভাৰ নিৰ্বাচনৰ সুযোগতে মই শিৱসাগৰৰ অলিয়ে গলিয়ে ঘূৰিবলৈ সক্ষম হ'লোঁ। অন্য কোনোবা এম এল এ এনেকৈ ঘৰে ঘৰে যায়নে নাযায় নাজানো, মই দৌৰটো দৌৰ যায়নে নাজানো, মই গৈছোঁ আৰু মানুহে মোক খুব মৰমো কৰিছে। আপোনালোকে নিজে দেখিছে ঘৰৰ পৰা ওলাই আহি আহি মানুহে আমাক গামোচাৰে আদৰণি জনাইছে আৰু সকলোৱে আশা কৰিছে যে এইবাৰ শিৱসাগৰ নগৰখনৰ সমস্যাবিলাকৰ সমাধান হ'ব। বিশেষকৈ মইতো এতিয়া অলিয়ে গলিয়ে কোনটো গলি পকী নহয়, কোনটো গলিত পানী উঠে, কোনটো গলিত ড্ৰেইন নাই, কোনটো গলিত এই মুহূৰ্তত আপোনাৰ কি কয় আপোনাৰ ষ্ট্ৰীট লাইট নাই, এই আটাইবিলাক কথা মোৰ মুখস্থ হৈ গৈছে এতিয়া। গতিকে মই যিকোনো এজন এম এল এতকৈ মই ভাবোঁ যে এতিয়া শিৱসাগৰত সমস্যাবিলাক বুজিব পৰা হৈছোঁ আৰু আশা কৰিছোঁ। মই ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে লক্ষ্মী নগৰ 14 নম্বৰ ৱাৰ্ডৰ লক্ষ্মী নগৰত ইতিমধ্যে ঘৰো লৈছোঁ, ভাড়াঘৰ লৈছোঁ আৰু তাতে থাকিবলৈ ব্যৱস্থা কৰিছোঁ। গতিকে মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে যদি পৌৰসভা গঠন কৰিব পাৰোঁ, শিৱসাগৰখনক এখন আধুনিক নগৰৰূপে গঢ়ি তোলাৰ আমাৰ যি সংকল্প, এই সংকল্প আপোনালোকৰ সন্মুখত আমি পূৰণ কৰি দেখুৱাম। ধন্যবাদ। এয়া আছিল শিৱসাগৰৰ 108 নং সমষ্টিৰ বিধায়ক অখিল গগৈ আৰু তেওঁক দেখা গৈছে এনেকৈ তেওঁৰ যি ৰাইজৰ দলৰ তেওঁৰ শুভাকাংক্ষী আছে তেওঁলোকক লগত লৈ এনেকৈ গলিয়ে গলিয়ে ঘৰৰ পদুলিয়ে পদুলিয়ে তেওঁ ভোট ভিক্ষা কৰিছে যাতে তেওঁলোকৰ যি নিৰ্বাচিত প্ৰাৰ্থী তেওঁক যাতে ভোট দান কৰে। আৰু অখিল গগৈ ইতিমধ্যে এটা কথা স্পষ্টকৈ কৈছে, যদি শিৱসাগৰৰ পৌৰসভাৰ নিৰ্বাসীসকলে ৰাইজৰ দলৰ প্ৰাৰ্থীক নিৰ্বাচন কৰে তেন্তে, যদি ৰাইজৰ দলৰ শাসনলৈ শিৱসাগৰ পৌৰসভা অধীনলৈ আহে তেন্তে মাত্ৰ দুমাহৰ ভিতৰত অসমৰ ভিতৰত সকলোতকৈ স্বচ্ছ নগৰ হিচাপে শিৱসাগৰক গঢ়ি তুলিব। কিন্তু নিৰ্বাচনীৰ পূৰ্বে এনেকৈ ফুলজাৰি মৰাও কথা কয় বুলি শাসকীয় দল তথা বিৰোধী দলে কৈ আছে, কিন্তু সময়ত লক্ষণীয় হ'ব যে নিৰ্বাচনৰ পূৰ্বে দিয়া প্ৰতিশ্ৰুতিবোৰ কিমান দূৰ ফলপ্ৰসূ হ'ব। শিৱসাগৰৰ পৰা ন নং ৱাৰ্ডৰ পৰা মই ববিতা ভঁৰালী, ইশান নিউজ।